শ্ৰেণীকোঠাৰ স্মৃতি বুকুত বান্ধি এজাক তৰুণ তৰুণী শ্ৰেণীকোঠাৰ স্মৃতি সজীৱ কৰি লগ হৈছে সকলো। কৰ্মব্যস্ততা সময়ৰ আহ্বানত পৃথক হোৱা একালৰ বন্ধু বান্ধৱী আজি লগ হোৱাৰ দিন। হেঁপাহৰ ৰঙালী বিহুটি যেন অধিক ৰঙীন হৈ পৰিল বাল্যভৱনৰ বাকৰিত। এয়া বাল্যভৱন, উজনি অসমৰ অসমীয়া মাধ্যমৰ এখনেই অগ্ৰণী শিক্ষানুষ্ঠান বাল্যভৱন। এই বাল্যভৱনৰ পৰাই বহুকেইজন দিগ্গজে আৰম্ভ কৰিছিল জীৱনৰ আদিপাঠ। শৈক্ষিক নগৰীৰূপে খ্যাত যোৰহাটৰ গৌৰৱ উজ্জ্বল ইতিহাসত সোণালী আখৰেৰে অংকিত হৈ থকা এটা নাম বাল্যভৱন, যি বাল্যভৱনৰ প্ৰত্যেকটো অংশতে আজিও সজীৱ হৈ আছে বহুতৰে জীৱনৰ ৰঙীন স্মৃতি। প্ৰত্যেকটো শ্ৰেণীকোঠাই যেন আজিও হাতবাউল দি মাতে বহুতকে। বাল্যভৱন এক আৱেগ, বাল্যভৱন এক গৌৰৱ। আজি বাল্যভৱনত অনুষ্ঠিত কৰা হয় এক বিশেষ অনুষ্ঠানৰ 2003 বৰ্ষৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ মিলন সমাৰোহ, লগতে অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলৰ সৈতেও লোৱা হয় ৰঙালীৰ আনন্দ। এই অনুষ্ঠানতেই 2003 বৰ্ষৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী গৌৰৱ, অংশুমান, লাকি, পৰি, ৰাজশ্ৰী, হিমাংশুহঁতে মৰমৰ বিদ্যালয়খনলৈ আগবঢ়ায় কেইপদমান সামগ্ৰী। শিক্ষাগুৰুসকলৰ কৰ্মচাৰীলৈ বিহু বুলি অসন্মান জনাব। শ্ৰেণীকোঠাত পঢ়ি সেই তাহানিৰ দিনবোৰ পঢ়ি নষ্টাল্জিক হৈ পৰে সকলো। ইফালে বাল্যভৱনৰ বৰ্তমানৰ বৰায়ো আগবঢ়াই তেওঁলোকৰ মন্তব্য জানিলে ৰঙালী বিশ্বাস। অনুভৱটো বুজাব নোৱাৰা অনুভৱ। সেইটো কে কেৰ এটা গান আছিলে আৰু দোস্তি, সেই গানটো মানে আজি গম পাইছোঁ যে কেনেকুৱা ডাঙৰ ফিল আছিলে সেই গানটো। হয়, মই মানে খুব উৎপতীয়া আছিলোঁ, ইহঁতি মানে উৎপাত কৰি থাকে মোক, সেইকাৰণে বাইদেউৰ মাজত বহাই দিয়ে। হয় এনেকৈ ধূলি দিয়ে, পঢ়াত মই মধ্যমীয়া। আমি মোৰ দীপল গগৈ 2003 বৰ্ষৰ ৰোল নম্বৰ মোৰ 12 আছিলে, মনত আছে সেইটো। আৰু আমি আগতে এনেকুৱা লাষ্ট বেঞ্চাৰে আছিলোঁ বাৰু, আজিও সেইকাৰণে লাষ্টতে বহিছোঁ। লগৰখিনিক 21 বছৰৰ মূৰত লগ পাইছোঁ। লাষ্ট বেঞ্চৰ পৰা, লাষ্ট বেঞ্চৰ পৰা নাই নাই, লাষ্ট বেঞ্চততো আমাৰ, আমি যোনকেইটা ল'ৰা আছিলোঁ মানে চবেই অকণমান অঘাটং টাইপৰে আছিলে, তাৰে দুজনমান আজি অহা নাই, তেওঁলোকক মিছ কৰিছোঁ বাৰু। তেওঁলোকক অহালে ভাল আছিলে, মানে উৎপাত আছিলে দেই, দুষ্টামি আছিলে বহুত আছিলে। ছাৰ বাইদেউসকলৰ পৰা গালিও খাইছিলোঁ, মৰমো কৰিছিলে বাইদেউসকলে। তেনেকুৱা এটা প্ৰগ্ৰেম হৈ গৈছে, এনেকৈ লগ পাম বুলিতো ভবাই নাছিলোঁ। আৰু আমি মানে মইতো চিৰকৃতজ্ঞ ইহঁতৰ ওপৰত, কাৰণ আমি ইহঁতৰ কাৰণেই গোটেই মানুহখিনিক লগ পালোঁ, যদিও পাওঁ কাৰণ মোবাইলৰ যুগ হয়, তো আমি মোবাইলততো পায়েই থাকোঁ, কিন্তু এনেকৈ পাম বুলি ভবা নাছিলোঁ। এতিয়া যোনটো লগ পাইছোঁ আমাৰ সেই স্কুলৰ দিনৰ 2003 চনৰ লগ হিচাপে আমি লগ লৈছোঁ। আমি কোনো ছিনিয়ৰ হিচাপে লগ হোৱা নাই, কাৰোবাৰ ঘৰৰ মেম্বাৰ হিচাপে আমি লগ হোৱা নাই, আমি ষ্টুডেণ্ট হিচাপে আজি লগ হৈছোঁ। আৰু এই সুবিধাটো পালোঁ অকল ইনিচিয়েটিভ লোৱা মানুহকেইজনৰ কাৰণে, আৰু আমি সদায় পজিটিভ আছোঁ, আৰু আমাৰ গোটেই লগৰখিনিয়ে এনেকুৱা হয়, আমি বিৰাট ফূৰ্তি কৰোঁ আৰু বিৰাট ভালকৈ। বাল্যভৱন হৈছে আমাৰ আৱেগ, আমাৰ স্বাভিমান। 2003 চনত আমি যিখিনি যিসকল শিক্ষাত মানে শিক্ষক আমাৰ আছিলোঁ, আমি যিখিনি ষ্টুডেণ্ট আছিলোঁ, তো তেওঁলোকে আমি বহুত দিনৰ পৰা প্ৰগ্ৰেম স্থাপন মানে কৰিম বুলি ভাবি আছিলোঁ। ইয়াৰ কাৰণে আমি ধৰক বহুত কিছু ছাত্ৰ ছাত্ৰী বাহিৰত থাকে, আমি সকলোৰে লগত সংযোগ স্থাপন কৰিলোঁ, তাৰ মাজত ধৰক দুই এজনৰ সংযোগ স্থাপন নাপালোঁ, কিন্তু যিকেইজনৰ লগত আমি সংযোগ স্থাপন কৰিলোঁ তেওঁলোকে আমাক তাৰ পৰাই ধৰক তেওঁলোকে সহায় কৰিলে। আমি ইয়াৰ কাৰণে এটা বাজেট কণ্ট্ৰিবিউচন কৰিব লাগিব, তো বাজেট এটা ঠিক কৰিলোঁ। বাজেট ঠিক কৰাৰ পিছত আমি স্কুলত সুধিলোঁ যে বাইদেউসকলৰ, কাৰণ এখন স্কুলত বহুত ধৰণৰ বস্তুৰ অভাৱ অনাটন হ'ব পাৰে, সেইখিনি বস্তু বাইদেউসকলে সুধিলোঁ যে এইখিনি বস্তু আমি দিব বিচাৰোঁ, কি কি দিব পাৰোঁ। তো বাইদেউসকলে ক'লে যে তিনিটা বস্তু এনেকুৱা ক'লে, আৰু আমি তেনেকেই বাইদেউসকলক দিলোঁ। তাৰপিছত আমি যিখিনি ধৰক 2003 চনৰ বেটছবোৰ আমি মানে এইটো এইকাৰণে ভাবিছোঁ যে কাৰণ 75 বছৰ হ'বলৈ গৈ আছে স্কুলখন, 75 বছৰ হ'বলৈ যোৱাৰ লগে লগে আমি স্কুলখনৰ প্ৰতি কি কি আগবঢ়ালোঁ, কাৰণ আমাৰ এইখন স্কুলে আমাক বহুতখিনি দিলে। আমি এতিয়া বৰ্তমান প্ৰতিজন ছাত্ৰ ছাত্ৰী নিজৰ নিজৰ মানে স্থানত এজন এজন সফল ব্যক্তি, ত
তো ভাবিলোঁ যে স্কুলখনৰ প্ৰতি আমিও দায়বদ্ধ, আমি আমাৰ স্কুলখনৰ প্ৰতি কৰণীয় বহুতখিনি আছে। কাৰণ এইখন স্কুলৰ পৰা বহুতকেইজন নমস্য ব্যক্তি ওলাই গৈছে আৰু ওলাই থাকিব, আৰু ধৰক ইংৰাজী মাধ্যমৰ যিখিনি শিক্ষা তাৰ মাজত বাল্যভৱন সদায় জাকত জিলিকা হৈ আছে। কাৰণ অসমীয়া মাধ্যমৰ হিচাপে বাল্যভৱনে সদায় তেওঁলোকতকৈ বহুতখিনি যিখিনি মানে যথেষ্ট পৰিমাণে তেওঁলোকৰ লগত সমানে ফেৰ মাৰিব পৰা এখন স্কুল। নিশ্চয় এইটো আমি আছোঁ বৰ্তমান ক্লাছ টেন, আমি যেতিয়া পঢ়িছিলোঁ এইটো ক্লাছ টেন আছিলে, মোৰ ৰোল নম্বৰ আছিলে 17। আমি যেতিয়া আমাৰ ৰোল নম্বৰ 17 বুলি মাতে, কাৰণ তেতিয়া আমি অসমীয়া মাধ্যমত পঢ়া যিহেতু নাম কাহে মাতে, গৌৰৱ, মোৰ নামটো গৌৰৱ কুমাৰ বৰা, গৌৰৱ বৰা বুলি মাতে। মই আমি যেতিয়া আহোঁ বাইদেউ আহিছোঁ বা উপস্থিত এনেকৈ কওঁ, আৰু বহুত ভাল লাগিছে কাৰণ এইটো স্মৰণীয় বহুত আছে। একচুৱেলি কি হয়, আমি এখনেই স্কুল, যিখন স্কুলত ধৰক আপোনাৰ এটা টিফিনে আমি গোটেইখিনি শ্বেয়াৰ কৰি খাওঁ। আজিকালি কি হয়, ঘৰৰ পৰা টিফিন আনে, কিন্তু আমাৰ দিনত কি হৈছিলে, স্কুলৰ পৰাই টিফিন প্ৰভাইড কৰে। যেনেকৈ ধৰক এটা বিস্কুট এটা কল খাই গম নাপাওঁ আমি দিনটো কেনেকৈ চলি যায়, এটা বিস্কুট এটা কলেৰে আমাৰ গোটেই দিনটো গুচি যায়। কাৰণ আমি স্কুলত যিখিনি সময় পাৰ কৰোঁ ঘৰতকৈ বেছি আমি স্কুলতে পাৰ কৰোঁ, কাৰণ ঘৰখনৰ পিছত আমাৰ স্কুল। কিন্তু আমি নাজানো ভগৱানে কি আমাক আচৰিত এটা ঈশ্বৰে এটা শক্তি দিয়ে, শক্তিৰ ফলত আমি গোটেই দিনটো আমাৰ তেনেকৈয়ে গুচি যায়। আৰু ধৰক আপোনাৰ কি হয়, আমাৰ এটা হেৰি আছিলে, যিখিনি ক্লাছ টেনৰ ষ্টুডেণ্ট আছিলোঁ, ষ্টুডেণ্টৰ মাজত কিয় চবৰে এটা এটা বেলেগ বেলেগ ছাবজেক্ট হৈ যায়, অল্টাৰনেটিভ ছাবজেক্ট, কোনোবাই ধৰক এডভান্স ল'লে, কোনোবাই সংস্কৃত ল'লে, কোনোবাই জিঅ'গ্ৰাফি ল'লে। তো যেতিয়া গোটেইখিনি যায় তাৰপিছত ধৰক এটা এটা বেলেগ বেলেগ ক্লাছত যাওঁ, কিন্তু লাষ্টত আহি পিনি আমি যেতিয়া বহোঁ, বহাৰ পিছত আমি সকলো একেই হৈ যাওঁ। মই যেতিয়া আমাৰ বৰ্তমান তেওঁ যিসকল শিক্ষক শিক্ষয়িত্ৰী আমাৰ মাজত নাই তেওঁলোকৰ প্ৰতিও মোৰ যথেষ্ট শ্ৰদ্ধা আছে, আৰু যিকেইজন ধৰক অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকৰ মাজতো আমাৰ যথেষ্ট তেওঁলোকলৈ আমাৰ শ্ৰদ্ধা আছে আৰু সন্মান আছে। এতিয়া কথাটো হ'ল এনেকুৱা যে যেতিয়া আমি বহোঁ স্কুলত, তেতিয়া কোনো পটককৈ কিবা এটা কাৰণে ওলাই যাব লগা হয় শিক্ষক শিক্ষয়িত্ৰীৰ, তেতিয়া আমি কথা পাতোঁ, খুব হুলস্থুল কৰোঁ। হুলস্থুলৰ মাজত আমাৰ আগৰ মোৰ এটা মমেণ্ট এটা কৈ আছোঁ, ইন্দিৰা বাইদেউ আছিলে, ইন্দিৰা বাইদেউ আহি এই খিৰিকীৰ পৰা সদায় আমাক, এই খিৰিকীখনৰ পৰা আহি পিনি সদায় বেলেগে কথা পাতিলোঁ, মই আৰু অভিনীত বুলি মোৰ লগৰ এজন আছিলে, আমাকেই দেখা পায়, আৰু আমাকেই দেখা পায় বাইদেউ কয় যে, মানে বাইদেউৰ মনত নামটো সোমাই গৈছিলে, আৰু তেনেকুৱা ধৰণৰ কিছুমান আছে মোমেণ্ট। প্ৰতি বছৰে আমি বহাগ বিহুৰ আগদিনা অৰ্থাৎ উৰুকাৰ দিনা আমি ছাত্ৰ ছাত্ৰীসকল, অভিভাৱকসকল আৰু শিক্ষক শিক্ষয়িত্ৰীসকল মিলিত হৈ বাল্যভৱনৰ বাকৰিত বিহু আদৰণি জনাওঁ। আৰু সেই উপলক্ষে আজিও আমি এটি অনুষ্ঠানৰ আয়োজন কৰিছিলোঁ, এটি কাৰ্যসূচী আয়োজন কৰিছিলোঁ, আমাৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী, ছাত্ৰ ছাত্ৰী, অভিভাৱকসকল মিলিত হৈ এভাগী বিহুৰ হুঁচৰি আয়োজন কৰিছিলোঁ। আৰু আজিৰ দিনটো আমাৰ বাবে এটি গৌৰৱৰ দিন, কাৰণ 2003 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত বাল্যভৱন বিদ্যালয়ৰ পৰা শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকল আমাৰ মাজত আহি উপস্থিত হৈছে। তেওঁলোকৰ প্ৰতিভাই তেওঁলোকৰ পৰিচয় দি আহিছে, তেওঁলোকৰ বিভিন্ন ক্ষেত্ৰত আমাৰ অসমলৈ, জনসাধাৰণলৈ অৱদান আগবঢ়াই আহিছে, আৰু বাল্যভৱনৰ প্ৰতি তেওঁলোকৰ অত্যন্ত মৰম আৰু চেনেহ আছে। আৰু সেই আপাহতে তেওঁলোকে আজি আমাৰ মাজত উপস্থিত হৈ বাল্যভৱনৰ পৰিয়ালবৰ্গলৈ, বাল্যভৱনৰ অনুজসকললৈ কেইটামান উপহাৰ আগবঢ়াইছে। আমি নথৈ আনন্দিত অনুভৱ কৰিছোঁ আৰু তেওঁলোকৰ ভৱিষ্যত জীৱন উজ্জ্বল হোৱাৰ কামনা কৰিছোঁ। আৰু এনেদৰে যাতে বাল্যভৱনক তেওঁলোকে সদায় সোঁৱৰণ কৰে, বাল্যভৱনলৈ যিকোনো সময়তে বাল্যভৱনৰ লগত সহযোগিতা আগবঢ়ায়, তাৰ বাবে তেওঁলোকক আহ্বান জনাইছোঁ। আৰু এই নৱবৰ্ষ